Hey guys, welcome back to our YouTube channel. So guys, bohut din dhori sabe koi asilu je maar upor prank video lage aru amiyo koi asilu je maar upor prank video ahibo but mar period chosile je hetu aru ma hate ghorot nasile kar period chosile mai etu san koibo laibo oh iman irritate koi ase na rati baba akele janu mu hai asa dikele fun mane video time at cs thakibo laibo ha okay So finally, this is the Azimar Tindin Hall. This is the Azimar Tindin Hall. So, this is the prank video. I request that I will prank video. I will go to the potter to suck soon. Can you go to the road? I will go to the road. Actually, guys, I will clip to the local car. I will go to the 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 car. I will go তো মানে এক্সপেক্ট করা নাই মানে যে আমি মাৰ ওপৰ প্ৰ্যাংক কৰিম তো কেনেকুৱা হয় কেনেকুৱা নহয় আপোনালোকে সারিব আৰু যেহেতু কৈছিলে যে মাৰ ওপৰ আৰু ভয় লাগি আছে কি হয় বা মায়ে বা কি ৰিয়াকচন দিয়ে কি নিদিয়ে না জানো তো গাটো মু ভাল নহয় যদি অকমান মানে মাৰ ওপৰ ধেমালি কৰিম বুলি ভাবিছো বাকি কোনো সিৰিয়াসলি নলব জিটি মাৰ ওপৰ কবো পাও বেয়া বেই মাছা তো লাজব পাৰে ঠিক নাই তো এটো আগতেই কৰিছো কোনো ভাই যে একো বেয়া মানে তেনেকুৱা কমেন্ট নকৰিব আৰু ভিডিওটো কেনেকুৱা হয় কেনেকুৱা নহয় আপোনালোকে স্কিপ নকৰাকৈ চালেহে গম পাব তো চাই থাকক সো গাইস মানে মেইন কথা এতিয়া কি হৈছে মা মানে আছে পাকঘৰত মায়ে এতিয়ালৈকে কমেই নাপাই আছে আমি এইবিলাক কৰি আছো বেবি উই তুমি কি কৰি আছা হা হা এতিয়া মানে কেনেকুৱা হ'ব মানে মাৰ লগতে কাহিনীটো ধামাকা হ'ব মানে এতিয়াতো মানে কি হ'ব কি নহ'ব মানে মই একোৱেই বুজি পোৱা নাই বিশেষকৈ মোৰ মানে ভয়ো লাগি আছে মায়ে বা কি কয় নাকি হয় নাই তথাপি যি যি কি নহওক মানুহে যেতিয়া কৈছে যে মানুহ কেমেৰাটো লগাওঁ মই পাকঘৰত আছে ঠিক কেতিয়া আহে ঠিক নাই অঁ তো সেইটো কাৰণে পটককৈ কেমেৰাটো লগাওঁ আপোনালোকে যিহেতু কৈ আছিলে যে মাৰ ওপৰত প্ৰেংক লাগে মাৰ ওপৰত প্ৰেংক লাগে সেইটো কাৰণে আজি অলপ কাজিয়া কৰা প্ৰেংক এটা আনিছোঁ তো কেনেকুৱা হয় কেনেকুৱা নহয় আপোনালোকে চাব আৰু আকৌ নিচিনাকৈ মায়ে গম নাপায় এইবিলাক কথা ইয়াতে মই কেমেৰাটো থ'ম বাহিৰৰ ফালৰ পৰা এনেকৈ মায়ে গম নাপাব আৰু পৰ্দাটো এতিয়া অকণমান এনেকৈ ঢাকি থ'ম কেমেৰাটো অকল কেমেৰাটোহে ওলাই থাকিব মোবাইলটো ওলাই নাথাকে মানে আৰু হেডফোনডালত মই সোমোৱাই এইফালে মোকে ছাউণ্ডটো উলিয়াই কৰি ধৰিব লাগিব বুজি পাইছ নাই তো গাইজ পটাপট যাওঁ সোনকালে কৰোঁগৈ আপোনালোকে চাই থাকক গাইজ এতিয়া কেমেৰাটো পূৰা ফিট হৈ গ'ল আৰু ইয়াতে দেখিছে মই ইটো লগা লৈছোঁ এইটো কাৰণে মোৰ মাতটো চাগে অকণমান ক্লিয়াৰ আহিছে তো দেহা পটককৈ ভিতৰত মাক মাতোঁ আৰু ষ্টাৰ্ট কৰোঁ কেমেৰাটো অন কৰি আহ মাৰ কথাটো যিমান নহ'লেও কথাবোৰ শুনিব লাগে মায়ে আৰু ইফালে এইবিলাক টেবুলত এইবিলাক হেৰি এইবিলাক ক'ত পেলাই পেলাই থৈছে এইবিলাক কি হয় চেনি চেনি মানে
এইবিলাক দেখ চাই গুলিয়া ৰেডি হওক ইয়াত কথা ক'ব খোজে এইটো
তো গাইস মানে মা পুরা সিরিয়াস হয়ে গেল কথাটো কৈ দিওঁ নতুবা পিছত কালি খাব লাগিব গাইছ মানে এতিয়া মানে মা ওচৰলৈ যাম মায়ে পুৰা টেনচনত ভৰি আছে ইফালে সেই গুণো ওলাই আছে কি কওঁ মানে আৰু মই এইটো মাৰ লগত কথা পাতিছো মই মনে মানে কেমেৰাটো মানে এনে ফোনটো যেনেকৈ মায়ে গম পায় মই ফোনটো এনে নৰ্মেল হিচাপে এনেকৈ ধৰি থাকিব ভুলো হ'ব বাকী মই চাওঁগৈ ভুলক পিছত এতিয়া প্ৰেক বুলি ক'ব ৰিয়েকশ্যন কি হ'ব সাংঘাটিক মায়ে বহুত ইমোশনেল হৈ গ'ল কথা আমি সঁচাকে ভবা নাছিলো প্ৰেংকটো যে এনেকুৱা টাইপ হ'ব বুলি একচুৱেলি মই বহুত হাঁহি উঠি আছিলে মই হাঁহিটো মানে কণ্ট্ৰলো কৰিব পৰা নাই হাঁহি আহি এইটো কাৰণে কোনোবা এটা সময়ত কৈ আছো তোক প্ৰেংক কৰি আছিলো ইমান টাইমে মেইন কথাটো কি হ'ল মায়ে মানে সঁচাকৈ এইকেইদিন মানে ফুচুৰ লগত চাওঁ কেমেৰাটো মায়ে মানে এইকেইদিন ফুচুৰ লগত মানে পুৰা মানে এইকেইদিন মানে অকণমান অকণমান মানে অকণমান কথাতে কাজিয়া চাজিয়া মানে দুইজনী ইজনী সিজনী অকণমান অকণমান লাগি থাকে মানে কাজিয়া মানে সৰু সুৰা কাজিয়া ন তো তেনেকুৱা ইমান ডাঙৰ কাজিয়া নাই আমাৰ বাকী মানে সেইবিলাক কোনো কথা নাই আৰু মেইন কথা ভাবিলোঁ যে সেইটোৰ ওপৰতে মাৰ ওপৰত বোলো প্ৰেংক তাকে কৰি দিওঁ কেনেকুৱা হয় কেনেকুৱা নহয় বাকী আপোনালোকক কেনেকুৱা লাগিলে কেনেকুৱা নালাগিলে ভালকৈ জনাওক নে কি তই কৈ দে কেনেকুৱা লাগিলে বাকী প্ৰেংকটো আৰু মই কোনো কোনো নাযাওঁ ঘৰ এৰি এনেও মই ঘৰৰ পৰা মই নাযাওঁৱেই সেইটো যিহেতু গম পায় আৰু তাইক মই দেখিলা আকৌ গোলাগে তাইক মই যিহেতু কৈছিলোৱেই আগতে যে আমি ঘৰৰ পৰা কেতিয়াও এইবিলাক হেৰি নকৰোঁ আৰু যিমান যি হ'লেও যি নহ'লেও কাৰণ মা দেউতাহঁতৰ লগতে থাকিম হয়নে এইঅ' ৰ তো বাকী কেনেকুৱা লাগিলে ভিডিঅ'টো চাই যদি ভাল লাগিছে ন একদম লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব বহুত কষ্টকৈ বনাইছোঁ তাকে গাইজ মা ইমোশ্যনেলো হৈ গ'ল ঘপচে এতিয়া প্ৰেংক বুলি কোৱাৰ লগে লগে মায়ে প্ৰেম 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 বুলি কৈ আছে সেইটো কাৰণে মা হাঁহি উঠি গৈছেগৈ মানে উপায় নাপায় একচুৱেলি সঁচাকৈ কৈছোঁ আপোনালোকে ভাবিব বহুতে কিছুমানে এইটো এনেও আমাৰ অপজিট পাৰ্টি কিছুমানে এইটো স্ক্ৰিপ্টেড স্ক্ৰিপ্টেড কয় বাৰু কিন্তু আমি জানো আমি স্ক্ৰিপ্টেডে কৰিছোঁ নে আমি ৰিয়েল কৰিছোঁ কি কৰিছোঁ কি নকৰিছোঁ বাকী আৰু সেয়া আৰু মায়ে মানে অকণমানতে সেই খং উঠি গ'ল গোটেই মানে আৰু মানে যিহেতু আমাৰ ফুচুৱে ফুচফুচকৈ একো নলগায় মোৰ আগত বাৰু সেইটো আপোনালোকে মিছাকৈ মানে তাই মানে তাইৰ কথা ক'লোঁ হ'ব তুমি আম বনোৱাকৈ যাওঁ মই ভিডিঅ'টো এণ্ডিং কৰিছোঁ বাকী গাইজ ভিডিঅ'টো কেনেকুৱা লাগিলে কেনেকুৱা নালাগিলে আপোনালোকে ধুনীয়াকৈ জনাব যদি ভিডিঅ'টো ভাল লাগিলে একদম লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি থৈ যাব বুলি আশা থাকিলে আৰু যদি আপোনালোক যদি কোনোবা যদি আমাৰ নতুন যদি আমাৰ বিকাশ ৰশ্মী অফিচিয়েল যদি ফেমিলি মেম্বাৰলৈ যদি আপোনালোকে নতুনকৈ যদি আহিছে তো ৱেলকাম জনাইছোঁ আমি আৰু ডেছক্ৰিপশ্যনতে আমাৰ ইনষ্টাগ্ৰাম লিংক থাকে আপোনালোকে ধুনীয়াকৈ গৈ পেলাই এটা এটা ফ'ল' কৰিব বুলি আশা থাকিলে বাকী কেনেকুৱা লাগিলে কেনেকুৱা নালাগিলে ক'ব আৰু এনেকুৱা ডাঙৰ ডাঙৰ একদম বহুত ধামাকা ধামাকা ব্লগ আনিম নেক্সট ব্লগ আৰু বেলেগ এটা ভিডিঅ' অনাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ তিনিদিন আপোনালোকক সুখত থাকক আমি সুখত আছোঁ তো বাই বাই